কালি নলবাৰীত অনুষ্ঠিত হৈ যোৱা কেবিনেট বৈঠকত দুপৰীয়াৰ ভোজনৰ বাবে বিশাল আয়োজন কৰা হৈছিল। নলবাৰী থলুৱা ব্যঞ্জনৰে ভৰপূৰ মেনুত আছিল খাহী মাংস, মিছা মাছ, আদাৰ সৰু মাছ, ভেদাইলতা, নৰসিংহ ৰন্ধা, কাৱৈ মাছ, মাগুৰ মাছ, মুঠতে সকলো আছিল। পিছে এনে 20-25 বিধ ব্যঞ্জনেৰে মন্ত্ৰীসভাক আপ্যায়ন কৰি প্ৰশংসা লাভৰ পৰিৱৰ্তে এতিয়া ককৰ্থনাহে পাইছে নলবাৰী জিলাৰ আয়ুক্ত বৰ্ণালী ডেকাই। এয়া আছিল বিবিধ খাদ্য। এই বিবিধ আহাৰেৰে নলবাৰীত অনুষ্ঠিত কেবিনেটৰ অন্তত মন্ত্ৰীসকলক আপ্যায়িত কৰা হৈছিল। পিছেনে ব্যাপক আয়োজনক লৈ এতিয়া বিপদত পৰিছে নলবাৰী জিলা আয়ুক্তগৰাকী। প্ৰথমে চাই লওঁ আহক কি আছিল কেবিনেটৰ মেনু কাৰ্ড। কেবিনেটৰ মেনুত আছিল প্লেইন ৰাইচ, জিৰা ৰাইচ, পোলাও, ছাগলী মাংস, মিছা মাছ, আদা দিয়া সৰু মাছ, কাৱৈ আৰু মাগুৰ মাছৰ আঞ্জা ভেদাইলতাই দিয়া, আৰি ভকুৱা বৰালিৰ টেঙা আঞ্জা, চিকেন চুপ, মাহৰ দাইলৰ লগত খাহীৰ তেল, মিক্স দাইল, তৰকাৰী, কলফুল ভাজি, ঢেকীয়া ভাজি, কলপচলা, সৰু আলু ভাজি, বৰা ভাজি, আলু পিটিকা, পদিনা বাটা, তিল বাটা, অমিতাখাৰ, চালাড, মিঠা দৈ, গোলাপ জামুন ইত্যাদি অনেক আহাৰ। আমাৰ নলবাৰী আৰু ঘৰুৱা খাদ্য কি কি ৰখা হৈছে খাদ্য? মাছ মাংস আৰু আমাৰ সৰুৰা হেৰি আমাৰ একদম নলবাৰীত যিটো আমাৰ লাবৰা আছে, হেৰি আছে, ঢেকীয়া ভাজি আছে, পচলা আছে, সেনেকুৱাই। এই মেনু কাৰ্ডখনক লৈয়ে এতিয়া বিপদত পৰিছে নলবাৰী জিলাৰ জিলা আয়ুক্তগৰাকী। আৰু ইয়াৰ পিছতেই খোদ মুখ্যমন্ত্ৰীৰ ধমক খাবলগীয়া হ'ল নলবাৰী জিলাৰ জিলা আয়ুক্ত বৰ্ণালী ডেকাই। এই মেনু কাৰ্ডখনক লৈ সমালোচিত হৈছিল চৰকাৰখনো। পিছে কেবিনেটত সাধাৰণ নিৰামিষ আহাৰ খোৱাবলৈ নিৰ্দেশ দি থোৱা আছিল মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা। তেন্তে সেই নিৰ্দেশ ভংগ কৰা হ'ল কিয়? ইয়াকে লৈ এতিয়া প্ৰচণ্ড খং মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। নলবাৰী ডি চিগৰাকীলৈ মুখ্যমন্ত্ৰীগৰাকীৰ এয়া কাঢ়াপত্ৰ। নিৰ্দেশ কিয় অমান্য কৰিলে আপুনি? নিৰামিষ আহাৰ কিয় নোখোৱালে? আপোনাৰ কামত মই তীব্ৰ অসন্তুষ্ট। চাওকে পত্ৰখন। মুখ্যমন্ত্ৰীয়ে পত্ৰত কৈছে সাধাৰণ নিৰামিষ আহাৰ খোৱাবলৈ বাৰম্বাৰ কৈ থকাৰ পিছতো আপুনি কিয় বিবিধ আহাৰৰ আয়োজন কৰিলে? ভৱিষ্যতে এনে ভুল নকৰিবলৈ সকীয়াই দিলে নলবাৰী ডি চিগৰাকীক। ব্যুৰো ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।